যে 30 অক্টোবৰ পৰা ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও ধামাকা খবৰ যুগুত হৈছে। প্ৰত্যেকটো খবৰ জনাম। প্ৰথম খবৰটো, হিমন্ত চৰকাৰৰ লগতে ৰাজ্য চৰকাৰ কেইবাটাও ধাৰাবাহিক ঘোষণা। লাখ লাখ মহিলা যুৱক যুৱতীৰ পৰা আৰম্ভ কৰি সকলোৰে বাবে ধামাকা ধামাকা ঘোষণা কৰিছে। 1,40,00,000 পৰিয়ালে পাব বৃহৎ ডাঙৰ সুবিধা। প্ৰথমটো ডাঙৰ ঘোষণা, পুনৰ 500 টকাৰে লাভ কৰিব ৰন্ধন গেছ চিলিণ্ডাৰ। এতিয়া 1,150 টকা নহয় বা 1,050 টকা নহয়, মাত্ৰ 500 টকাৰে লাভ কৰিব চিলিণ্ডাৰ। পৰিয়ালৰ প্ৰতিগৰাকী মহিলাই বছৰেকত লাভ কৰিব গাই প্ৰতি 10,000 কোটি টকা। দ্বিতীয়টো বৃহৎ ডাঙৰ ঘোষণা, লগতে গৃহলক্ষ্মী আঁচনিৰ অধীনত এই ধন লাভ কৰিব মহিলাসকলে। এই ডাঙৰ ঘোষণা কৰিছে দ্বিতীয় ঘোষণাত। আৰু আন এটা ঘোষণা, 25,00,000 লোকক দিব বিনামূলীয়া স্বাস্থ্যসেৱা। এটাৰ পিছত আনটো, এটাৰ পিছত আনটো ধামাকা ধামাকা ঘোষণা কৰিছে চৰকাৰে। আৰু 1,00,00,000 লোকে লাভ কৰিব বিনামূলীয়া বিজুলী সেৱা। আৰু এই মুহূৰ্তত এটাৰ পিছত আনটো ধামাকা সিদ্ধান্ত চৰকাৰৰ। এই মুহূৰ্তৰ প্ৰতিজন লোকৰ ন্যূনতম আয়ৰ গেৰাণ্টি ঘোষণা কৰিছে। এই মুহূৰ্তত দ্বাদশ শ্ৰেণী পৰ্যন্ত দিব বিনামূলীয়া শিক্ষা। এই এটা ডাঙৰ সিদ্ধান্ত, সকলোকে বিনামূলীয়া সিদ্ধান্ত। আৰু শিক্ষাৰ্থীক চাকৰি নাইকিয়া হ'ব, শিক্ষা ঠিকাভিত্তিক চাকৰি যি থাকে সেই ঠিকাভিত্তিক চাকৰি নাইকিয়া হ'ব। আৰু 21,00,000 কৃষকৰ 14,000 কোটিৰ ঋণ মাফ কৰিব চৰকাৰে। ধামাকা ধামাকা সিদ্ধান্ত চৰকাৰ। পেকেট আকাৰে লাভ কৰিব অন্নপূৰ্ণ খাদ্য। এই মুহূৰ্তৰ বিগ ব্ৰেকিং সিদ্ধান্ত ৰাজ্য চৰকাৰ। পাছতো বৃহৎ আন এটা সিদ্ধান্ত এই মুহূৰ্তত আহি পৰিছে। ৰেচন কাৰ্ডক লৈ ডাঙৰ খবৰ এই মুহূৰ্তত। ৰেচন কাৰ্ডৰ লাখ লাখ হিতাধিকাৰীৰ বাবে ডাঙৰ ঘোষণা হিমন্ত চৰকাৰে এই এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়াৰ পৰা আপুনি য'তেই যায় ত'তেই লাভ কৰিব ৰেচন কাৰ্ড সামগ্ৰী। আৰু ৰেচন কাৰ্ড হিতাধিকাৰীৰ বাবে চৰকাৰে নিছে সুবিধা। পদূলিতে লাভ কৰিব ৰেচন, ওৱান নেশ্যন ওৱান ৰেচনৰ জৰিয়তে লাভ কৰিব সুবিধা। আৰু ৰাজ্যৰ যিকোনো প্ৰান্ততে আপুনি লাভ কৰিব ৰেচন। যদিহে ৰেচন বাবে শীঘ্ৰে ফোন কৰক। আৰু উল এই মুহূৰ্তত পোনপটীয়াকৈ এই নাম্বাৰ দিছে। আৰু 9864405226 নাম্বাৰ আপুনি ডাইৰেক্ট ফোন কৰি অভিযোগ দাখিল কৰিব পাৰিব। পাছৰ খবৰ, সমগ্ৰ ভাৰতবৰ্ষত এতিয়া বিজেপিৰ খহনীয়া সৃষ্টি হৈছে। কিন্তু সমগ্ৰ ভাৰততেই সকলো প্ৰান্ততে বিজেপি খহনীয়া ভূমিকম্পৰ সৃষ্টি। পুনৰ বিজেপিত বৃহৎ ডাঙৰ খহনীয়া। লোকসভা নিৰ্বাচনৰ পূৰ্বেই বিজেপিত আন এক বৃহৎ খহনীয়া। হাজাৰ হাজাৰ লোকে মধ্যপ্ৰদেশৰ বিজেপিটো এতিয়া তোলপা লাগিছে খহনীয়া। বিজেপি শ শ কৰ্মী যোগদান কৰিছে এতিয়া কংগ্ৰেছত। বিজেপি এৰি কংগ্ৰেছত যোগ দিলে শ শ বিজেপি নেতা কৰ্মীয়ে। তাৰপিছতে নৰেন্দ্ৰ মোদীৰ ভেটি কবি উঠিছে এই মুহূৰ্তত। কিন্তু দলৰ ওপৰত ক্ষুদ্ধ হৈ দল ত্যাগ কৰিছে বিভিন্ন নেতা কৰ্মীসকলে। এটা জৰুৰী খবৰ, বিজেপিৰ জ্যেষ্ঠ নেতাৰ সহ যোগ দিছে কংগ্ৰেছত খতাৰী কৰ্মী আৰু লৈ বিজেপি ত্যাগ কৰিছে ৰস্তম সিঙে। সন্মুখত মধ্যপ্ৰদেশৰ বিধানসভা নিৰ্বাচন, তাৰপিছতেই ভাৰতৰ লোকসভা নিৰ্বাচন। তাৰ মাজতে নৰেন্দ্ৰ মোদীৰ ভেটি কপাই হাজাৰ হাজাৰ লোকে যোগদান কৰিছে কংগ্ৰেছত। আৰু অহা পুৰহিলৈ, কিয়নো অৰ্থাৎ নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহতে 5,000 কৰ্মীয়ে বিজেপিৰ শীৰ্ষ নেতৃত্বত যোগদান কৰিব পুনৰ কংগ্ৰেছত। লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ এক ভূমিকম্পৰ সৃষ্টি হৈছে এই মুহূৰ্তত। পাছৰটো খবৰ, বাল্য বিবাহক লৈ এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ ডাঙৰ মন্তব্য। বিগ ব্ৰেকিং, বাল্য বিবাহক লৈ পুনৰ সৰব হৈছে হিমন্ত বিশ্ব শৰ্মা। আজি পুৱাই পুনৰ সৰব হৈ উঠিল মুখ্যমন্ত্ৰী। বাল্য বিবাহ ঘটনা সকলো সম্প্ৰদায়ৰ লোক আছে বুলি কৈছে। বাল্য বিবাহক লৈ সকলোকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বজনী আৰু সকীয়নী। বাল্য বিবাহ বন্ধ হ'ব লাগে আৰু হ'বই লাগিবই বুলি স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বাল্য বিবাহ কৰিলে জেললৈ যাব লাগিব অবৈধ স্বামী, আৰু অবৈধ স্বামী নহয় পৰিয়ালবৰ্গ সকলো জেল খাটিব লাগিব বুলি স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিয়নো বাল্য বিবাহ কোনো কাৰণতে অসমত হ'বলৈ দিয়া নহ'ব বুলি স্পষ্ট সকীয়নি দিছে হিমন্ত বিশ্বই। বাল্য বিবাহ বন্ধ হ'বই লাগিব অসমত, এই কথা স্পষ্ট। আৰু লগতে বাল্য বিবাহ কৰোৱাৰ কোনো ব্যক্তি হাৰি নাযায় বুলি স্পষ্ট কৰি দিছে, সেয়া পৰিয়ালৰ লোকেই হওক বা অন্য কোনো। বিজনীত এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। সৰ্বমুঠ ইতিমধ্যে 2026ৰ ভিতৰতে এতিয়া বাল্য বিবাহ সম্পূৰ্ণ নিৰ্মূল কৰাৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী শৰ্মাৰ। পাছৰ খবৰ, এইখিনি আন এটা খবৰ আহিছে। কিয়নো ৰাজ্যৰ লাখ লাখ মুছলমান বিপদ অনিবাৰ্য। কিন্তু বহু মুছলমানক গৃহহীন কৰিব এতিয়া ঘৰৰ পৰা অসমৰ পৰা খেদিব দিয়া হ'ব। কিয়নো ইতিমধ্যে যি বিটিচি চুক্তি ভংগ কৰিছে বুলি অভিযোগ আনিছে ABNCOয়ে, যে 2003 চনৰ যি BTC চুক্তি আছিল, যে মুছলমান যোৱাবাৰ যোনেই নহওক 2003 চনৰ 10 ফেব্ৰুৱাৰীৰ পূৰ্বে যোন আছিল তেওঁলোকক উচ্ছেদ চলাব নোৱাৰিব। কিন্তু সেই চুক্তি ভংগ কৰি এতিয়া ৰাজ্যৰ লাখ লাখ মুছলমানক বেদখলকাৰী আখ্যা দি ঘৰ এতিয়া খালী কৰিবলৈ নিৰ্দেশ দিছে, নটিচ জাৰি কৰিছে। যিকোনো মুহূৰ্তত বহু মুছলমান পৰিয়ালৰ ঘৰ প্ৰশাসনে ভাঙি লণ্ড বন্ধ কৰিব আৰু ৰাজপথত আহি পৰিব লাখ লাখ মুছলমান। আৰু তাৰপিছতে ABNCO হুংকাৰ প্ৰদান হিমন্ত চৰকাৰক আৰু কৈছে যে লাখ লাখ মুছলমানক গৃহহীন কৰাৰ ষড়যন্ত্ৰ ৰচিছে হিমন্ত চৰকাৰে। আৰু
যদি এনে পরিস্থিতি হয় অসমৰ পরিস্থিতি ভয়াবহ হ'ব বুলি সকিয়নি হিমন্ত বিশ্ব শর্মা আৰু প্ৰমোদ বড়ো চৰকাৰ কেন লাখ লাখ মুছলমান গৃহহীন কৰি হলে সেই পরিস্থিতি অতি ভয়াবহ হ'ব পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ চৰকাৰে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে 10 লাখ টকাৰ পৰা আৰম্ভ কৰি দৰিদ্ৰ লোকৰ বাবে এতিয়া 10 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা সেৱা লাভ কৰিব 5 লাখ নহয় এতিয়া 10 লাখ টকা লাভ কৰিব চৰকাৰৰ ফালৰ পৰা আপোনাৰ যিকোনো বেমাৰ হ'লে চিকিৎসাৰ বাবে লাভ কৰিব 2500 টকাৰ পৰিৱৰ্তে প্ৰতি কুইণ্টেল ধানৰ বিনিময়ত কৃষকে লাভ কৰিব লাভ কৰিছে 2640 টকা কিন্তু এতিয়া ধৰিয়া ভেও বৃদ্ধি হ'ব আৰু লগতে 24 লাখ কৃষকক সামৰি প্ৰদান কৰা হ'ব কিষাণ ন্যায় যোজনা কিয়নো 24 লাখ কৃষকক সামৰি প্ৰদান কৰা হ'ব কিষাণ ন্যায় যোজনা আৰু 23,000 কোটি টকা কৃষকৰ সাহায্য প্ৰদানৰ বাবে খৰচ কৰা হ'ব কৃষক শ্ৰমিকৰ বাবে প্ৰদান কৰা হ'ব 10,000 কোটি টকা দৰিদ্ৰ লোকক 10 লাখ টকা পৰ্যন্ত আগবঢ়াব বিনামূলীয়া চিকিৎসা ঋণ মাফ হ'ব কৃষকৰ দৰিদ্ৰ লোকৰ বাবে 10 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসাৰ পৰা আৰম্ভ কৰি কেইবাটাও ধামাকা সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিছে এই মুহূৰ্তত আৰু সকলোকে বিনামূলীয়া চিকিৎসাও প্ৰদান কৰিব এতিয়া সকলোকে গাই প্ৰতি 10 লাখ টকা পাছৰ খবৰ আন এটা ডাঙৰ খবৰ আপুনি লোন ল'বৰ বাবে বা অন্য কিবাৰ কাৰণৰ বাবে হাবাথুৰি খায় কিন্তু মাত্ৰ এক মিনিটত আপুনি 15,000 টকা লাভ কৰিব 1 মিনিটত কোটি কোটি লোকে লাভ কৰিছে 1 মিনিটতে 15,000 টকাৰ লোন কিন্তু কেনেকৈ এটা ডাঙৰ খবৰ 1 মিনিটত আপুনি মোবাইলটো টিপক আৰু আপোনাৰ একাউণ্টত ডাইৰেক্ট 15,000 সোমাই যাব 5 মিনিট 10 মিনিট নহয় 1 মিনিটত আপুনি ধন পাব গুগল পে' আগবঢ়াইছে সহজে পাব লোন গুগল পে' এনেকুৱা এটা সুবিধা আনিছে যিটো সুবিধাৰ পাছতে আপুনি মাত্ৰ 1 মিনিটত 15,000 টকা পৰ্যন্ত লাভ কৰিব গুগল পে' ফালৰ পৰা প্ৰতি মাহে কেৱল মাত্ৰ 111 টকা EMI দিব লাগিব ভাবি চাওক আপুনি 15,000 টকা 1 মিনিটত পাব আৰু তাৰ বিপৰীতে প্ৰতি মাহে আপুনি যি EMI সেয়া 111 টকা তাৰ ৰিচাৰ্জতকৈও কম আজিকালি এটা ৰিচাৰ্জ 250-300 টকা কিন্তু 111 টকাহে মাত্ৰ EMI আহিব এই ঋণ পাবলৈ হ'লে আপুনি কেনেকৈ কৰিব আবেদন ডাউনলোড কৰিব লাগিব আপুনি গুগল পে' ফৰ বিজনেছ এপ আৰু কেৱল কোটি কোটি লোকে মাত্ৰ 1 মিনিটতে লাভ কৰিছে এই সুবিধা 15,000 টকা লাভ কৰিছে আপুনি এতিয়া এই সুবিধাৰ লাভ উঠাব পাৰিব পাছৰ খবৰ কিয়নো নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ মাজত এখন বৃহৎ ডাঙৰ যুদ্ধ মণিপুৰলৈ যি ঘটনা সংঘটিছিল তালৈ নাহাৰ পিছতে এতিয়া মিজোৰামলৈ আহিবলৈ ভয় কৰিছে কিয়নো এটা ব্ৰিগ ব্ৰেকিং খবৰ আহি পৰিছে আমাৰ হাতত মিজোৰাম বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যখনৰ নিৰ্বাচনী প্ৰচাৰ তীব্ৰ হৈ উঠিছে বিশেষকৈ ৰাহুল গান্ধীয়ে ৰাজ্যখন ভ্ৰমণ কৰি পদযাত্ৰাত অংশ লোৱাৰ পাছতেই মিজোৰামৰ নিৰ্বাচনী বতাহ গৰম হৈ উঠিছে ৰাজ্যখনৰ এই নিৰ্বাচনী বতাহক আৰু তীব্ৰতৰ কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 30 অক্টোবৰ ৰাজ্যখন ভ্ৰমণ কৰাৰ কথা আছিল যদিও নিৰ্ধাৰিত দিন চমু চাপি অহাৰ লগে লগে সেই ভ্ৰমণসূচী বাতিল কৰিছে 30 অক্টোবৰত ইতিমধ্যে মিজোৰামৰ বাংলাদেশ সীমান্তৰ মামিত বিধানসভা সমষ্টিৰ মোদীৰ যি নিৰ্বাচনী সভা অনুষ্ঠিত হোৱাৰ কথা আছিল সেই সভা এতিয়া মোদী আহিব অবিহনে অনুষ্ঠিত হ'ব মোদীৰ পৰিৱৰ্তে এই সভালৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু NDAৰ অংশ মিজো নেশ্যনেল ফ্ৰণ্টৰ নেতা তথা মিজোৰামৰ মুখ্যমন্ত্ৰীৰ জোৰামথাই প্ৰধানমন্ত্ৰী মোদীৰ সৈতে একেখন মঞ্চতে নবহে বুলি স্পষ্টকৈ কোৱাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণ বাতিল কৰাৰ পিছতে এই বিষয় তাৎপৰ্যপূৰ্ণ বহন কৰিছে কিয়নো ইতিমধ্যে মিজোৰামলৈ ওচৰ চুবুৰীয়া ৰাজ্য যি ইমান দিনে ঘটনা হ'ল সেই ঘটনালৈ প্ৰধানমন্ত্ৰী নাহিল কিন্তু এতিয়া মণিপুৰলৈ নাহিল কিন্তু এতিয়া মিজোৰামলৈ কেনেকৈ আহিব তাক লৈ এতিয়া প্ৰশ্ন কিয়নো ইতিমধ্যে চুবুৰীয়া ৰাজ্য মণিপুৰৰ মেইডিয়ে ব্যাপক হাৰত গীৰ্জা ধ্বংস কৰিছে মণিপুৰ ক্ষেত্ৰত নিৰাপদ